নমস্কাৰ বন্ধুসকল, আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত সন্মুখত উপস্থিত হৈছোঁ। এতিয়া আমাৰ নতুন চেনেল ষ্টাডি ইণ্ডিয়া, ইয়াত জিকে সম্পৰ্কে আমি কুৱেশ্যন এনচাৰ আলোচনা কৰোঁ। চেনেলটো নতুন আহিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ আজি এটা আমি নতুন টপিকৰ ওপৰত আলোচনা কৰিম। ইতিমধ্যে আপোনালোকে গম পাইছে অসম চৰকাৰৰ যি অসম আৰক্ষীৰ যি পোষ্ট খোলা হৈছে তাৰ ফিজিকেল ষ্টেণ্ডাৰ্ড যি এক্সাম সেই অনুষ্ঠিত হ'ব। তো তাৰ পিছত আপোনালোকৰ ৰিটেন এক্সাম আৰম্ভ হ'ব। তো আজি আমি এখন অল্ড কুৱেশ্যন এনচাৰ চৰি কুৱেশ্যন পেপাৰ ডিছকাছ কৰিম। তো ভিডিঅ'টো শেষলৈ চাব, চেনেলটো নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিব। তো আপোনালোকে স্ক্ৰীনত দেখা পাইছে এইখন এখন কুৱেশ্যন পেপাৰ হয়, এইটো মৰ্ণিং টাইপৰ এক্সামৰ হয়। তো আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। তো আজি আমি গোটেইখিনি ডিছকাছ কৰিম। ফাৰ্ষ্ট কুৱেশ্যন, ৰমেশে 10 কিলোমিটাৰ সন্মুখৰ ফালে খোজকাঢ়ি গৈ সোঁফালে 10 কিলোমিটাৰ গ'ল, তাৰ পাছত ক্ৰমান্বয়ে বাওঁফালৰ 5 কিলোমিটাৰ আৰু 15 কিলোমিটাৰ আৰু 15 কিলোমিটাৰ বাদ গ'ল। তেওঁ আৰম্ভণিৰ ঠাইৰ পৰা কিমান দূৰত্বত আছে? 2 কিলোমিটাৰ, 5 কিলোমিটাৰ, 25 কিলোমিটাৰ, 40 কিলোমিটাৰ, এইকেইটা হৈছে অপশ্যন। ঠিক আছে, এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এই কুৱেশ্যনটো আপোনালোকে নাচকৈ নাথাকিব, এই কুৱেশ্যনটো অহাৰ সম্ভাৱনা যথেষ্টখিনি আছে। তো এই কুৱেশ্যনটোৰ শুদ্ধ উত্তৰ কি হ'ব? শুদ্ধ উত্তৰ হ'ব অপশ্যন বি। ঠিক আছে, অপশ্যন বি, এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। এই কুৱেশ্যনটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, মানে 5 কিলোমিটাৰ। ঠিক আছে, অপশ্যন বি 5 কিলোমিটাৰ, এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। আপোনালোকে এই কুৱেশ্যনটো নিশ্চয় চাব। এতিয়া নেক্সট কুৱেশ্যন, 1 নম্বৰ কুৱেশ্যনটো হৈ গ'ল। নেক্সট কুৱেশ্যন, এ বি চি ত্ৰিভুজৰ বি চি চি এ আৰু এ বি বাহুৰ মধ্যবিন্দু হ'ল ডি ই আৰু এফ। এতিয়া ডি ই এফৰ ক্ষেত্ৰফল যদি 4 চেণ্টিমিটাৰ স্কুৱেৰ হয় তেন্তে এ বি চিৰ ক্ষেত্ৰফল কিমান হ'ব? অপশ্যন এ 8 চেণ্টিমিটাৰ স্কুৱেৰ, অপশ্যন বি 12 চেণ্টিমিটাৰ স্কুৱেৰ, অপশ্যন চি 16 চেণ্টিমিটাৰ স্কুৱেৰ, এণ্ড অপশ্যন ডি 24 চেণ্টিমিটাৰ স্কুৱেৰ। ইয়াৰ কোনটো শুদ্ধ উত্তৰ হ'ব? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আপোনাৰ চিটো, 16 চেণ্টিমিটাৰ স্কুৱেৰ। ঠিক আছে, চৰি, চিটো, এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। ঠিক আছে, এই কুৱেশ্যনটো আপোনালোকে নোট কৰি ল'ব পাৰে, এই কুৱেশ্যনটো অহাৰ সম্ভাৱনা যথেষ্টখিনি আছে। এতিয়া আছোঁ নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 3, যদি বৃত্ত এটাৰ পৰিধি 50% কমাই দিয়া হয় তেন্তে বৃত্তটোৰ ক্ষেত্ৰফল কিমান কম হ'ব, মানে কিমান কম হ'ব? 25%, 50%, 75%, 75%, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন কোনটো হ'ব? ডি 75%। ঠিক আছে, চৰি, ডি। ঠিক আছে, এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। যদি বৃত্ত এটাৰ পৰিধি 50% কমাই দিয়া হয় তেন্তে বৃত্তটোৰ ক্ষেত্ৰফল কিমান কম হ'ব? 25, 50, 65 আৰু 75%, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 75%, অপশ্যন ডি। ঠিক আছে, এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, এই কুৱেশ্যনটো আপোনালোকে নোট কৰি ল'ব। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 4, যদি কোনো ধনৰ 10% সুতৰ হাৰ 2 বছৰৰ সাধাৰণ সুত আৰু চক্ৰবৃদ্ধি সুতৰ পাৰ্থক্য 10% হয় তেন্তে বা তেনেহ'লে মূলধন কিমান হ'ব? 100 টকা, 500 টকা, 1000 টকা, 10 টকা, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কুৱেশ্যন নম্বৰ 4ৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, অপশ্যন চি মানে 1000 টকা। ঠিক আছে, 1000 টকা হ'ব কুৱেশ্যন নম্বৰ 4ৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, 1000 টকা, এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, আপোনালোকে এই কুৱেশ্যনটো চাব পাৰে। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 5, এখন ৰেল পুৱা 5 বজাত যোৰহাটৰ পৰা আহি দিনৰ 11 বজাত গুৱাহাটী পালেহি, আনহাতে আন এখন ৰেল পুৱা 5:30 গুৱাহাটীৰ পৰা গৈ দিনৰ 11:30 যোৰহাট পালেগৈ। এতিয়া কিমান সময়ত দুয়োখন ৰেলে এখনে আনখনক ক্ৰছ কৰিলে? মানে 8 AM 8 বজাত পুৱা, ৰাতিপুৱা 8:15, 8:30 আৰু যিটো এটাও নহয়। তো কুৱেশ্যন নম্বৰ 5ৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন, কিন্তু কোনটো হ'ব অপশ্যন? অপশ্যন বি, বি মানে 8:15। ঠিক আছে, ৰাতিপুৱা 8:15, এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 6, এটা কাম কৰিবলৈ এক সময় লাগে 12 দিন, এটা কাম কৰিবলৈ এক সময় লাগে 12 দিন, সেই একে কাম কৰিবলৈ বিক সময় লাগে 24 দিন, একেলগে কৰিলে মুঠতে কিমান দিন সময় লাগিব? 8 দিন, 6 দিন, 12 দিন, 7 দিন, ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব জানেনে? কুৱেশ্যন নম্বৰ 6ৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, অপশ্যন এ মানে 8 দিন। ঠিক আছে, এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এই কুৱেশ্যনটো আপোনালোকে নচাকৈ নোচোৱাকৈ নাথাকিব, এই কুৱেশ্যনটো অহাৰ সম্ভাৱনা যথেষ্টখিনি আছে।
তো আপোনালোকে এই কোয়েশ্চনটো নিশ্চয় চাব, ভিডিওটো স্কিপ নকৰিব, স্কিপ কৰিলে আপোনালোকে বুজি পাব নহয়। নেক্সট কোয়েশ্চন, কোয়েশ্চন নম্বৰ 7, 2600 টকা যদি এ বি আৰু চিৰ মাজত ভগাই দিয়া হয় সিহঁতৰ ভাগৰ অনুপাত -2:2 হ'লে বিয়ে কিমান টকা পাব? 700 টকা, 800 টকা, 833 টকা আৰু 767 টকা। তো সাতৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? সাতৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, অপশ্যন বি মানে 800 টকা। ঠিক আছে, এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি। ঠিক আছে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 8, এইটোত সুধিছে গড় হিচাপত 5জন ককাই ভাইয়ে 600 টকা দৰমহা পায়, যদি 2জন ককায়েকৰ 100 টকা দৰমহা বৃদ্ধি পায় তেন্তে নতুনকৈ সিহঁতৰ গড় দৰমহা কিমান হ'ব? 620 টকা, 640 টকা, 660 টকা আৰু 700 টকা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব, শুদ্ধ উত্তৰটো কোনটো হ'ব? ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? শুদ্ধ উত্তৰটো হ'ব অপশ্যন 8ৰ, শুদ্ধ উত্তৰটো অপশ্যন 8ৰ শুদ্ধ উত্তৰটো কোনটো হ'ব আপোনালোকে ভাবি লওকচোন এবাৰ। বিটো হ'ব বি, বি মানে 640 টকা। এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, এই কুৱেশ্যনটো আপোনালোকে চাব পাৰে। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 9, 2019ত G20 সন্মিলন ক'ত হৈছিল? ছিউল, ওছাকা, টকিঅ', চাংহাই। 9নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি মানে ওছাকা। ঠিক আছে, এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, আপোনালোকে এই কুৱেশ্যনটো নচোৱাকৈ নাথাকিব। ইয়াত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি মানে ওছাকা। নেক্সট কুৱেশ্যন 10, 9নম্বৰ কুৱেশ্যন, ইণ্টেলিজেঞ্চ ব্যুৰোৰ অধ্যক্ষ কোন? সামন্ত গোৱেল, কে পি জৈন, অৰবিন্দ কুমাৰ, আৰ কে মিশ্ৰ। 10নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, অপশ্যন বি মানে কে পি জৈন। ঠিক আছে, এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, এই কুৱেশ্যনটো অহাৰ সম্ভাৱনা আছে আৰু এই যিটো কুৱেশ্যন ইয়াৰ এনচাৰটো কিন্তু চেঞ্জ হৈ থাকে কেতিয়াবা কেতিয়াবা, ইয়াৰ ইণ্টেলিজেঞ্চ ব্যুৰোৰ অধ্যক্ষ চেঞ্জ হয়। তো এইটো আপোনালোকে নিজৰ হিচাপত চাই ল'ব বা ইণ্টাৰনেটত চিম্পলি ক্লিক কৰি দিলে আহি যাব। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 11, চিৰিটো ৰমেশ্বৰ তেলী হ'ল এগৰাকী দেশ খাদ্য প্ৰক্ৰিয়াকৰণ কেবিনেট মন্ত্ৰী, শ্ৰম মন্ত্ৰালয়ৰ ৰাজ্যিক মন্ত্ৰী, খাদ্য প্ৰক্ৰিয়াকৰণ মন্ত্ৰালয়ৰ ৰাজ্যিক মন্ত্ৰী আৰু অপশ্যন ডিটো হ'ব জনজাতি বিষয়ৰ ৰাজ্যিক মন্ত্ৰী। ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? কুৱেশ্যন নম্বৰ 11ৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি মানে খাদ্য প্ৰক্ৰিয়াকৰণ মন্ত্ৰালয়ৰ ৰাজ্যিক মন্ত্ৰী। এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, এই কুৱেশ্যনটো আপোনালোকে নোচোৱাকৈ নাথাকিব। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 12, 2019ৰ পদ্মশ্ৰী সন্মান কাক প্ৰদান কৰা হৈছিল? অৰূপ কুমাৰ দত্ত, প্ৰফুল্ল বৰুৱা, ধীৰেন্দ্ৰনাথ বেজবৰুৱা, উদ্ধৱ ভৰালি। 12নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি মানে উদ্ধৱ ভৰালি। ঠিক আছে, এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, এই কুৱেশ্যন চাব পাৰে। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 30, ৰিয়ান পৰাগ এগৰাকী দেশ ফুটবল খেলুৱৈ, ক্ৰিকেট খেলুৱৈ, বক্সাৰ, বেডমিণ্টন খেলুৱৈ। কুৱেশ্যন নম্বৰ 30, 13নম্বৰ কুৱেশ্যন, শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি মানে ক্ৰিকেট খেলুৱৈ ৰিয়ান পৰাগ, এগৰাকী অসমৰ সুদক্ষ সন্তান, তেওঁ ক্ৰিকেট খেলুৱৈ। ঠিক আছে, এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, এই কুৱেশ্যনটো অহাৰ সম্ভাৱনা যথেষ্টখিনি থাকে। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 40, এইটো সুধিছে ভিলেজ ৰকষ্টাৰ পৰিচালক কোন? জাহ্নু বৰুৱা, মঞ্জু বৰুৱা, ৰীমা দাস, জুবিন গাৰ্গ। কুৱেশ্যন নম্বৰ 14ৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি মানে ৰীমা দাস। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 50, কোনখন দেশ BIMSTECৰ সদস্য নহয়? নেপাল, শ্ৰীলংকা, বাংলাদেশ, কিজাকিস্তান। কুৱেশ্যন নম্বৰ 15, 15নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি মানে কিজাকিস্তান। ঠিক আছে, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি কিজাকিস্তান, কোনখন দেশ BIMSTECৰ সদস্য নহয়, কিজাকিস্তান। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 60, কাউন্সিল অফ ষ্টেট নামাকৰণ কৰা হ'ল দেশ, লোকসভা, সংসদ, ৰাজ্যসভা, বিধানসভা। কুৱেশ্যন নম্বৰ 16ৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি মানে ৰাজ্যসভা, এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, এই কুৱেশ্যনটো আপোনালোকে চাব পাৰে। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 70, ভাৰতৰ ৰাষ্ট্ৰপতি নিৰ্বাচন কোনে ভোট দিব নোৱাৰে? ভাৰতৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত কোনে ভোট দিব নোৱাৰে? লোকসভাৰ নিৰ্বাচিত সদস্য, ৰাজ্যসভাৰ নিৰ্বাচিত সদস্য, বিধান পৰিষদৰ নিৰ্বাচিত সদস্য, বিধানসভাৰ নিৰ্বাচিত সদস্য। কুৱেশ্যন নম্বৰ 17ৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি মানে বিধান পৰিষদৰ নিৰ্বাচিত সদস্য, এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, এই কুৱেশ্যনটো আপোনালোকে চাব পাৰে। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 80, মনোপলি শব্দটোৰ সৈতে যুক্ত কৰা হয় দেশ, পুঁজিবাদ, সমাজবাদ, কমিউনিজিম, মিশ্ৰ অৰ্থনীতি। কুৱেশ্যন নম্বৰ 18ৰ মানে 80ৰ কুৱেশ্যন, 80নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ মানে পুঁজিবাদ, পুঁজিবাদী ৰাষ্ট্ৰ। ঠিক আছে, মনোপলি
শব্দটোৰ সৈতে সংযুক্ত কৰা হয় কোনখন কোনটো ধাৰণা পুঁজিবাদ সমাজবাদ কমিউনিজিম মিশ্ৰ অৰ্থনীতি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ পুঁজিবাদ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 90 তলৰ কোনখন কেন্দ্ৰীয় শাসিত নহয় চণ্ডীগড় পুডুচেৰী লাডাখ কি দমন আৰু দিউ দমন আৰু দিউ ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব 19 নম্বৰৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি মিনছ লাডাখ তলৰ কোনখন কেন্দ্ৰীয় শাসিত নহয় লাডাখ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 20 ৰাজ্যসভাৰ সভাপতি কোন স্পীকাৰ ভাৰতৰ মুখ্য ন্যায়াধীশ ভাৰতৰ উপৰাষ্ট্ৰপতি ৰাজ্যসভাৰ আটাইতকৈ জ্যেষ্ঠ সদস্যগৰাকী কুৱেশ্যন নম্বৰ 20 নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি মানে ভাৰতৰ উপৰাষ্ট্ৰপতি এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন উপৰাষ্ট্ৰপতি কোন ভেংকায়া নাইডু ঠিক আছে তো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এই কুৱেশ্যনটো আপোনালোকে চাব নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 21 অজন লেয়াৰ হোলছ হোৱাৰ কাৰণ কি মানে যি আমাৰ যি চাৰিটা স্তৰ আছে ট্ৰপ'স্ফিয়াৰ ষ্ট্ৰেট'স্ফিয়াৰ মেছ'স্ফিয়াৰ আয়নস্ফিয়াৰ তো তাত হোল হয় মানে ফুটা হোৱাৰ কাৰণ কি CO2 SO2 CO CFC ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব কুৱেশ্যন নম্বৰ 21 মানে 21ৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি মানে CFC মানে ক্লৰ'ফ্লৰ'কাৰ্বন ঠিক আছে বায়ুমণ্ডলত ক্লৰ'ফ্লৰ'কাৰ্বনৰ কাৰণে অজন লেয়াৰত হোল হয় ফুটা হয় যাৰ কাৰণে সূৰ্যৰ যি হানিকাৰক ৰশ্মি সেয়েহে আমাৰ শৰীৰত পৰে যাৰ ফলত শৰীৰৰ বিভিন্ন ৰোগ হয় মানে চৰ্ম ৰোগ হোৱাৰ সম্ভাৱনা থাকে এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এই কুৱেশ্যনটো আপোনালোকে নোচোৱাকৈ নাথাকিব এইটো এটা বিজ্ঞানৰ কুৱেশ্যন নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 22 অসমৰ কোনখন জিলাত আন্তঃৰাষ্ট্ৰীয় সীমা আছে ধুবুৰী গৰমগঞ্জ তিনিচুকীয়া কামৰূপ গ্ৰাম্য অসমৰ কোনখন জিলাত আন্তঃৰাষ্ট্ৰীয় সীমা আছে ধুবুৰী গৰমগঞ্জ তিনিচুকীয়া কামৰূপ গ্ৰাম্য ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ 22 চি ডি 22 নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰটো কোনটো হ'ব ধুবুৰী ঠিক আছে এইটো আপোনালোকে চাই ল'ব পাৰে এবাৰ নেটত যদি আপোনালোকৰ কনফিউজ থাকে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 23 মুদ্ৰা ব্যৱস্থাৰ পৰিচয় কৰাইছিল দেশ প্ৰতাপ সিংহ চুকাম্ফা মানে খৰা ৰজা চুকলিংমুং গড়গয়া ৰজা এজনো নহয় কুৱেশ্যন নম্বৰ 23 মানে 23ৰ শুদ্ধ উত্তৰটো কোনটো হ'ব 23ৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি মানে চুকলিংমুং গড়গয়া ৰজা ঠিক আছে এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 24 নাম ঘোষা কোনে ৰচনা কৰিছিল 24 নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰটো হ'ব কোনটো এই মানে মাধৱদেৱ এইটোতো সকলোৱে জানে প্ৰতিজন অসমীয়াই এই কুৱেশ্যনটোৰ শুদ্ধ উত্তৰ দিব পাৰিব মাধৱদেৱ নেক্সট কুৱেশ্যন কাৰেঙৰ লিগিৰি কোনে ৰচনা কৰিছিল ফণী শৰ্মা বিষ্ণু প্ৰসাদ ৰাভা জ্যোতিপ্ৰসাদ আগৰৱালা পাৰ্বতী প্ৰসাদ বৰুৱা 25 নম্বৰ কুৱেশ্যনটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি মিনছ ফণী শৰ্মা নেক্সট কুৱেশ্যন ভাস্কৰ বৰ্মনে হৰ্ষবৰ্ধনলৈ ৰাষ্ট্ৰদূত হিচাপে কাক পঠাইছিল ভাস্কৰ বৰ্মনে হৰ্ষবৰ্ধনলৈ ৰাষ্ট্ৰদূত হিচাপে কাক পঠাইছিল বায়ু বৰুণ মেঘদূত হংসফে ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব কুৱেশ্যন নম্বৰ 26 নম্বৰ কুৱেশ্যন শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি মানে হংসভে এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এই কুৱেশ্যন চাব পাৰে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 27 মাধৱদেৱৰ ক'ত জন্ম হৈছিল বৰদোৱা কোচবিহাৰ লেটেকা পুখুৰী গড়মূৰ 27 নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি মানে লেটেকা পুখুৰী নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 28 1935 চনত কোনখন চলচ্চিত্ৰ মুক্তি পাইছিল জয়মতী পাৰঘাট মনোমতী ইন্দ্ৰমালতী 1935 চনত কোনখন চলচ্চিত্ৰ মুক্তি লাভ কৰিছিল 28 নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰটো কোনটো হ'ব অপশ্যন এ মিনছ জয়মতী নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 29 এটা কোঠালিত যদি বহুসংখ্যক মানুহ আবদ্ধ কৰি ৰখা হয় তেতিয়া দেশ অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইড বৃদ্ধি পাব কেৱল অক্সিজেন বৃদ্ধি পাব কেৱল কাৰ্বন ডাই অক্সাইড বৃদ্ধি পাব অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইড কমি যাব গতিকে কুৱেশ্যন নম্বৰ 29 29ৰ শুদ্ধ উত্তৰটো কোনটো হ'ব জানেনে 29ৰ শুদ্ধ উত্তৰটো হ'ব আপোনাৰ অপশ্যন চি চি মিনছ এইটো কেৱল কাৰ্বন ডাই অক্সাইড বৃদ্ধি পাব হয় এইটো এটা বিজ্ঞানৰ কুৱেশ্যন হয় এই কুৱেশ্যনটো আপোনালোকে চাব পাৰে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 30 তোমাক ডাক্তৰে 7টা কেপচুল দি 2 ঘণ্টাৰ মূৰে মূৰে খাবলৈ দিলে এতিয়া কিমান সময়ত তোমাৰ কেপচুল খাই শেষ হ'ব মানে তোমাৰ ডাক্তৰে 7টা কেপচুল দি 2 ঘণ্টাৰ মূৰে মূৰে খাবলৈ দিলে এতিয়া কিমান সময়ত তোমাৰ কেপচুল দুটা খোৱা শেষ হ'ব 14 ঘণ্টা 13 ঘণ্টা 12 ঘণ্টা এটাও নহয় 30 নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি
মানে 12 ঘন্টা অপশন সি অপশন সি এটা মোস্ট ইম্পর্টেন্ট কোয়েশ্চন এই কোয়েশ্চন আপনাদের সব পারে নেক্সট কোয়েশ্চন 31 বাগরুম্বা নৃত্যকার কার্বি তিওয়া বড়ো রাভা 21 নম্বর কোয়েশ্চনের শুদ্ধ উত্তরটা হবো অপশন সি মানে বড়ো নেক্সট কোয়েশ্চন 32 কলম ডি আর ইর মাজত তিনটা কলম প্রবেগ করবলে তুমি কি কোনটো বাছনি করবা সিলেক্ট কলম ডি সিলেক্ট কলম ই সিলেক্ট কলম ই এফ এন জি সিলেক্ট কলম ডি ই এন এফ ইয়ার শুদ্ধ উত্তরটো হব 32 শুদ্ধ উত্তরটো কোনটো হব অপশন বি বি মিন্স এইটো সিলেক্ট কলম ই এইটো এটা মোস্ট ইম্পর্টেন্ট কোয়েশ্চন এই কোয়েশ্চনটা আপনারা সব পারে নেক্সট কোয়েশ্চন হেডার এন্ড ফটে কোনটো মেনুর পৰা তুমি ইনসার্ট করবা ইনসার্ট মেনু হেডার এন্ড ফটে কোনটো মেনুর পৰা তুমি ইনসার্ট করবা এটা কম্পিউটার কোয়েশ্চন হয় অপশন দিয়া আছে ইনসার্ট মেনু ভিউ মেনু ফরমেট মেনু এন্ড টুলস মেনু ইয়ার শুদ্ধ উত্তরটো কোনটো হব জানেনে কোয়েশ্চন নম্বর 33 33 নম্বর কোয়েশ্চন শুদ্ধ উত্তরটো হব অপশন এ ইনসার্ট মেনু ঠিক আছে এটা কম্পিউটার কোয়েশ্চন হয় যদি আপনার কম্পিউটার কোয়েশ্চন লাগে উপর আই বটন ক্লিক করে দিব কম্পিউটার জিকে পাই যাব নেক্সট কোয়েশ্চন কোয়েশ্চন নম্বর 34 র এন্ড কলমর সমন্বয় কোয়া হয় র এন্ড কলমক সমন্বয় কোয়া হয় লাইন কলম রো সেল ইয়ার শুদ্ধ উত্তরটো কোনটো হব কোয়েশ্চন নম্বর 34 শুদ্ধ উত্তরটো হব অপশন ডি অপশন ডি অপশন ডি মানে সেল নেক্সট কোয়েশ্চন কোয়েশ্চন নম্বর 35 এফ আই এ এস টি ও শব্দটো প্রায় সমান শব্দ বিচারি উলিবা ফেস্টিভেল হ্যাপেনিং সেরিমনি ডিজাস্টার 35 নম্বর কোয়েশ্চনের শুদ্ধ উত্তরটো হব অপশন ডি ডিজাস্টার এফ আই এ এস টি ও শব্দটো প্রায় সমান শব্দ বিচারি উলিবা এইটো হব ডিজাস্টার নেক্সট কোয়েশ্চন কোয়েশ্চন নম্বর 36 পি আর ইউ ডি ই এন টি শব্দটোর প্রায় বিপরীত শব্দটো বিচারি উলিবা সিম্পল রেপিড হার্বোস ফলিস এফ ডব্লিউ এল এস ফলিস কোয়েশ্চন নম্বর 37 ইয়ার শুদ্ধ উত্তরটো হব অপশন ডি ফলিস এফ ডব্লিউ এল এস ফলিস দ্য মোস্ট ইম্পর্টেন্ট কোয়েশ্চন নেক্সট কোয়েশ্চন কোয়েশ্চন নম্বর 37 তলে কোনটো শব্দ পুলিঙ্গ রূপত প্রয়োগ নাই কোয়া বা শিপিনী মিতা কোয়েশ্চন নম্বর 37 নম্বর কোয়েশ্চন শুদ্ধ উত্তরটো হব অপশন সি মানে শিপিনী তলে কোনটো শব্দ পুলিঙ্গ রূপত প্রয়োগ নাই শিপিনী নেক্সট কোয়েশ্চন তল কোনটো প্রত্যয় এক বচনাত্মক অর্থত ব্যবহার হয় বোর্ড বিলাক তো হট 38 নম্বর কোয়েশ্চনের শুদ্ধ উত্তরটো হব অপশন সি মানে অপশন সি অপশন সি মিন্স তো এটো মোস্ট ইম্পর্টেন্ট কোয়েশ্চন নেক্সট কোয়েশ্চন সম্বন্ধন কিটো সম্বন্ধনের ক্ষেত্রত বা সম্বোধনের ক্ষেত্রত ডাঙরীয় শব্দটির সহিত বহু বচনক প্রত্যয় কোনটো হট বিলাক সকল বোর্ড 39 নম্বর কোয়েশ্চনের শুদ্ধ উত্তরটো হব সি শুদ্ধ উত্তরটো হব সি মানে সকল নেক্সট কোয়েশ্চন কোয়েশ্চন নম্বর 40 মিন্স 40 নহয় এইটো এইটো 40 হয় 40-41 প্রথম দুটা শব্দর মাজত সম্পর্ক চাই তৃতীয় শব্দটোর শুদ্ধ উত্তরটো বিচারি উলিবা শোণিতপুর তেজপুর দৰং ওদালগুৰি মঙলদৈ চিপাজাৰ মাজবাট ঠিক আছে মাজবাট ইয়ার কোনটো শুদ্ধ উত্তর হব কোয়েশ্চন নম্বর 40 কোয়েশ্চন নম্বর 40 শব্দ উত্তরটা হব অপশন বি অপশন বি মিন্স মঙলদৈ নেক্সট কোয়েশ্চন সত্যজিৎ রায় সিনেমা পিকাসো ইয়ার শুদ্ধ উত্তরটো কোনটো হব 41 শুদ্ধ উত্তরটো হব অপশন এ ছবিচিত্র নেক্সট কোয়েশ্চন 42-43 প্রতিটো প্রশ্ন কমাৰৰ ভিতৰত কমাৰ ভিতৰত তিনিটা শব্দ দিয়া আছে তিনিওটা শব্দ বুজোৱা শুদ্ধ উত্তৰটো বিচাৰি উলিওৱা বন্তুছ খাচী মাউৰিছ জনজাতি ৰাখাল চৰণী পথাৰ ভূমি পৰ্বতাৰোহী কোৱেশ্যন নম্বৰ 42ৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ নেক্সট কোৱেশ্যন কোৱেশ্যন নম্বৰ 43 কয়লা লো অভ্ৰ ফোন হিল পৃথিৱী মিনাৰেলছ 43 কোৱেশ্যনৰ শুদ্ধ উত্তৰটো হ'ব ডি মানে মিনাৰেলছ এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন নেক্সট কোৱেশ্যন 44-45 তলৰ শব্দবোৰৰ পৰা সকলোতকৈ কম সাদৃশ্য থকা শব্দটো বিচাৰি উলিওৱা গাজৰ আলু বিলাহী আদা কোৱেশ্যন নম্বৰ 44
ইয়ার শুদ্ধ উত্তর হব অপশন সি বিলাহী। নেক্সট কোশ্চন 45, বিনম্র নাগরিক অভদ্র ভদ্র, ইয়ার শুদ্ধ উত্তরটি কোনটো হব? 45 নম্বর কোশ্চন শুদ্ধ উত্তরটি হব বি এন সি, দুইটা হয় একচুয়ালি, অভদ্র আর নাগরিক দুইটা হয়, ঠিক আছে। নেক্সট কোশ্চন, কোশ্চন নম্বর 46, স্টেবিলস অক যদি, স্টেবিলসক যদি ইউ ভি সি ডি কে এন কে ইউ জি কোডত লিখা হয় তেন্তে, কোড মিন্স কোডত, ঠিক আছে, কোডত লিখা হয় তেন্তে ক্রিকেটক কি কোডত লিখা হব? ডি এস জে ডি এল এফ এস ই টি কে ই এম জি ভি কে টি এম ই ভি জি ভি এন ডি টু ই কে টি এম ই জি ভি। কোশ্চন নম্বর 46ৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? কোশ্চন নম্বৰ 46ৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ভি, ভি মিনছ এইটো, কে টি কে ই এম জি ভি, এইটো মষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন। নেক্সট কোৱেশ্যন 47-48, আটাইতকৈ উপযুক্ত চিত্ৰাংক বাছি উলিওৱা যিটো তলৰ শব্দবোৰৰ সম্পৰ্ক সুন্দৰকৈ প্ৰকাশ কৰে, অধিবক্তা সত অসৎ, ইয়াত আপোনালোকে দেখা পাইছে তিনি চাৰিটা অপশ্যন দিয়া আছে, অপশ্যন এ বি সি এণ্ড ডি। ইয়াত প্ৰথমতে দুটা এটা চাৰ্কল দিয়া আছে, তাৰ ভিতৰত আৰু দুটা চাৰ্কল দিয়া আছে, বিটোত আপোনাৰ তিনিটা চাৰ্কল দিয়া আছে, চিটোত তিনিটা, ডিটোত তিনিটা, এই চাৰ্কলত ভুলৰ সম্ভাৱনা আছে। কোৱেশ্যন নম্বৰ 47, ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন ডি, ডি মানে এইটো, এইটো অধিবক্তা সত অসৎ, অপশ্যন ডি। নেক্সট কোৱেশ্যন, পুলিচ কনষ্টেবল পিয়ন মানুহ, অপশ্যন দিয়া আছে ছেম প্ৰচেছ এইটো নিচিনা, ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? 48ৰ শুদ্ধ উত্তৰটো হ'ব এ, এ মানে এইটো। নেক্সট কোৱেশ্যন 49-50, চিত্ৰৰ ওপৰত ভিত্তি কৰি উত্তৰ দিয়া, চিত্ৰৰ ওপৰত ভিত্তি কৰি উত্তৰ দিয়া, ঠিক আছে। তলত কোনটো সংখ্যা তিনিওটা চিত্ৰ আছে? 5, 2, 4, 7, কোনটো সংখ্যা তিনিওটা চিত্ৰ আছে? ইয়াৰ এটা এনেকুৱা সংখ্যা আছে য'ত তিনিওটা চিত্ৰ আছে। 49ত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, এ মানে 5টা, এই 5টো, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10। তিনিটা আছে, এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন। নেক্সট কোৱেশ্যন, কেৱল আয়তৰ মাজত থকা সংখ্যাৰ পূৰণফল কিমান হ'ব? আয়তৰ মাজত থকা সংখ্যাৰ পূৰণফল 6, 7, 72, 74। 50 নম্বৰ কোৱেশ্যন শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, মানে 6। নেক্সট কোৱেশ্যন, তো আজি আজিলৈ এইখিনিয়ে আমি ডিছকাছ কৰিলোঁ, তো কোৱেশ্যন আৰু নাই। তো নেক্সট চেলিবাছত বা নেক্সট ভিডিঅ'ত আপোনালোকক এটা নতুন চেম্পল পেপাৰ ডিছকাছ কৰোঁ, তো আজিলৈ এইখিনিয়ে।